Hey guys, আজি আকৌ এটা নতুন চ্যালেঞ্জ লৈ আইছো তো মই জীবন মই লক্ষ্মী তো আজি আমি চ্যালেঞ্জ কৰিম পাস্তা চ্যালেঞ্জ তো আজি মোৰ লগত আছে 1 প্লেট পাস্তা আৰু মোৰ লগত আছে 1 প্লেট পাস্তা তো আজি চ্যালেঞ্জত জুনে হাৰিব তাৰ কাৰণে এটা আজি পানিশমেন্ট আছে তো পানিশমেন্টটো হ'ব আটা খোৱা এই আটা খোৱা এই পাস্তাটো যেহেতু আটা বা ময়দা দি বনিছে তো আমি কৰিছো কি ইয়াতে আমাৰ লগত আটা আছে তো আটা 1 চামুচ খাব লাগিব জুনে আজিৰ চ্যালেঞ্জত হাৰিব তো বেছি দেৰি নকৰি আজিৰ চ্যালেঞ্জটো আৰম্ভ কৰো 1 2 3 ষ্টাৰ্ট Stop. তো আজি চ্যালেঞ্জৰ উইনাৰ হ'ল লক্ষ্মী তো আজি পানিশমেন্টটো মই কৰিব লাগিব তো আজি পানিশমেন্টটো বহুত আটা কেঁচা কেঁচা আটা ৰ আটা খাব লাগিব আজি পুৰা খাইকে আ কৰি দেখাব লাগিব হা গোটেইখিনি গোটেইখিনি নহয় 1 চামুচ 1 চামুচ 1 চামুচ খোৱা খাইকে আ কৰি দেখাব লাগিব সফা কেনে দেখালে নহব নেকি দেখাব লাগিব পানিশমেন্ট হয় কেঁচা আটা এই চামুচ ভৰ্তি লোৱা এই ফুল আছে খোৱা 1 2 3 গো খাই থাকা আৰামছে খাই থাকা মনকে ফু নামাৰিবা হেই কথা নাপাতিবা গোটেই ওলাব খাই দিয়া পানী লগত গেলি দিয়া মজা টেস্টি না পাস্তা কে টেস্টি সাগে টেস্টটো বহুত বেয়া ৰুটি যি ধুনীয়া টেষ্ট কিন্তু কেঁচা আটাৰ টেস্টটো বহুত বেয়া তো যি নহওক গাইজ আজিৰ আমাৰ এই চ্যালেঞ্জটো চাই আপোনালোকে ভাল পালে চাগে যদি ভাল পাইছে তেনেহলে লাইক এটা কৰি দিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব তিলৈ এৰিছো লগ পাম আকৌ এটা নতুন চ্যালেঞ্জৰ সৈতে তেতিয়ালৈকে টিল দেন টাটা বাই বাই